চ' হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালে আছে। আজি পুনৰবাৰ কেইটামান ছ'চিয়েল মিডিয়া ৰিলেটেড নিউজ লৈ মই আপোনালোকৰ মাজলৈ আহিলোঁ। চ' ভিডিঅ'টো শেষলৈকে চাব। পোনপ্ৰথমে মই ভূমিস্খলনৰ ফলত মৃত্যুমুখত পৰা মেধাৱী আৰু প্ৰতিভা সম্পন্ন জীয়ৰী প্ৰিয়ংকা বড়োৰ আত্মাই যাতে চিৰশান্তি লাভ কৰক তাৰেই কামনা কৰিছোঁ। সঁচাকৈ মানুহৰ জীৱনটো ক'ত কেতিয়া নাইকিয়া হৈ যাব পাৰে ন, কোনেও ক'ব নোৱাৰে। 2020 চনটো অল বেয়া খবৰ শুনি দেখিয়ে পাৰ কৰিবলগীয়া হৈছে। আশা কৰিছোঁ এনেকুৱা এটা বেয়া বছৰ যাতে আৰু কেতিয়াও আমি দেখিবলৈ নাপাওঁ। এতিয়া আহিছোঁ নেক্সট নিউজলৈ। অসমৰ এগৰাকী ট্ৰান্সজেণ্ডাৰ মডেল এলিয়ানা গগৈক আপোনালোকৰ বহুতেই চিনি পায়ে চাগে। সময়ত লাইভত আহি মানে ফেচবুক লাইভত আহি নক'বলগীয়া কিছুমান কথা কৈ তেওঁ বহুত বিতৰ্কত সোমাই পৰিছিল। তাৰ ওপৰত মই এতিয়া একো নকওঁ, যি হ'ল হৈ গ'ল আৰু এইটো কেতিয়াবাৰে কথা। চ' এতিয়া কথা হ'ল কি, ৰিচেণ্টলি তেওঁৰ বিয়া হৈ গৈছে ৰাজস্থানৰ ৰাহুল নামৰ এজন যুৱকৰ লগত। আৰু ইণ্টাৰেষ্টিং কথা হ'ল কি, অসমত প্ৰথমবাৰৰ বাবে এনেকৈ ট্ৰান্সজেণ্ডাৰ অৰ্থাৎ তৃতীয় লিংগৰ বিয়া হোৱা দেখা গৈছে। এলিয়ানা গগৈয়ে বিয়াৰ ফটো কিছুমান তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেলবোৰতো আপলোড কৰিছে ৰিচেণ্টলি। আমাৰ সমাজত ট্ৰান্সজেণ্ডাৰ অৰ্থাৎ তৃতীয় লিংগক বহুতেই ঠাট্টাৰ দৃষ্টিৰে চাই হাঁহিয়াতৰ পাত্ৰ হিচাপে গণ্য কৰে। তাৰ বিপৰীতে এনে খবৰটো পাই যথেষ্ট ভাল লাগিল। আশা কৰিছোঁ আমাৰ সমাজৰ সকলোৱে যেন প্ৰত্যেকজন ট্ৰান্সজেণ্ডাৰক সমান দৃষ্টিৰে চাবলৈ শিকে। কোনোৱে যাতে সকলোবোৰ ট্ৰান্সজেণ্ডাৰক নিজতকৈ বেলেগ বুলি ভাবি ঠাট্টা নকৰে আগলৈ, তাৰে কামনা কৰিছোঁ মই। এতিয়া আহক বিয়াখনৰ সামান্য দৃশ্য ইয়াতে চাই লওঁ। এতিয়া আহিছোঁ নেক্সট নিউজলৈ। কেইদিনমানৰ আগত বাদিছ ইউটিউব চেনেলৰ ৰাব্বানী স্বয়মে যে দূৰত থাকিও কাষতে নামৰ এখন শ্বৰ্ট ফিল্ম ৰিলিজ কৰিব, সেয়া মই আপোনালোকক জনাইছিলোঁ। চ' এতিয়া শেহতীয়া খবৰটো হ'ল যে ৰিচেণ্টলি ৰাব্বানী স্বয়মে তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেলত এটা পোষ্ট দিছে, যাৰ জৰিয়তে তেওঁ এই শ্বৰ্ট ফিল্মখন অহা 30 জুন তাৰিখে সন্ধিয়া 7 বজাত ৰিলিজ কৰিব বুলি জনাইছে। চ' যিসকলে চাব বিচাৰে তেওঁ চেনেলত গৈ চাব পাৰিব 7 বজাত। মই ডেছক্ৰিপশ্যনত লিংক দি থৈছোঁ চেনেলৰ। এতিয়া আহিছোঁ নেক্সট আৰু শেষৰটো নিউজলৈ। কালীচৰণ হৰণীয়া আৰু সমৰ সিং ৰাভা নামৰ দুজন লম্পট যুৱকে বহুত দিনৰ পৰা বহুত যুৱতীৰ ফটোৰ অশ্লীল ৰূপ দি অৰ্থাৎ অশ্লীল ৰূপত এডিট কৰি ফটোবিলাক ফেচবুকত ভাইৰেল কৰি কিছুমান যুৱতীক হাৰাশাস্তি কৰি আহিছিল। আৰু খবৰ পোৱা মতে যুৱতীসকলৰ পৰা ধন বিচাৰি ব্লেকমেইলো কৰি আহিছিল যুৱক দুজনে। কিন্তু অৱশেষত এগৰাকী যুৱতীৰ গোচৰৰ ভিত্তিত মহানগৰ আৰক্ষীয়ে যুৱক দুজনক গ্ৰেপ্তাৰ কৰে। মই এতিয়া কিছু কথা ক'ব বিচাৰোঁ এনেধৰণৰ ঘটনাবোৰৰ ওপৰত, অনুগ্ৰহ কৰি শুনি লওক সকলোৱে। এনেধৰণৰ ঘটনা আজিকালি প্ৰায় হৈ থকা শুনিবলৈ পোৱা যায়। বহুতো ছোৱালীয়ে ভয়তে কাকো নোকোৱাকৈ থাকে, বেছিভাগ ছোৱালীয়ে মানে। তেওঁলোকক আৰু মোৰ এই ভিডিঅ' চাই থকা ভণ্টী আৰু বাসকলক কৈছোঁ, প্লিজ এনেধৰণৰ ঘটনাৰ সন্মুখীন হ'লে ঘৰত জনাব আৰু আইনৰ কাষ চাপিব সকলোখিনি প্ৰমাণ লগত লৈ। এটা কথা মনত ৰাখিব, আপোনালোকে যিমানেই চুপ থাকিব সিমানেই আপোনালোকক আনে চল পাব এনেকুৱা, আৰু সিমানেই সকলোবোৰ ছোৱালীৰ লগত এনেধৰণৰ ফাল্টু মানুহবোৰে সুবিধা ল'বলৈ চেষ্টা কৰি গৈ থাকিব। চ' ফ্ৰেণ্ডছ, আজিলৈ ইমানেই। আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰি জনাই দিব আৰু অলপ শ্বেয়াৰ কৰি দিব। আৰু এনেধৰণৰ ছ'চিয়েল মিডিয়া ৰিলেটেড ভিডিঅ'বোৰ পাই থাকিবলৈ অসম ছ'চিয়েল মিডিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি অল কৰি ল'ব। থেংক ইউ।